অসমৰ নাট্য ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই অহা এটি সংস্কৃতি হৈছে পুতলা থিয়েটাৰ বা পাপেট থিয়েটাৰ কিন্তু এই পাপেট থিয়েটাৰ বা পুতলা থিয়েটাৰলৈ এতিয়া সংকট নামি আহিছে কাৰণ এই পাপেট থিয়েটাৰ আধুনিকতাৰ প্ৰলপে প্ৰায় নোহোৱা কৰি পেলাইছে বা নিশ্চিন্ কৰি পেলাইছে তাৰ সমান্তৰালভাৱে যিসকল শিল্পী জড়িত আছিলে এই শিল্পীসকলৰ জীৱনলৈও এক আৰ্থিক সংকট নামি আহিছে কাৰণ দীঘলীয়া লকডাউন এই দীঘলীয়া লকডাউনৰ ফলশ্ৰুতিতেই যিসকল শিল্পীয়ে এই শিল্প কৰ্মৰ লগত জড়িত আছিল তেওঁলোকে এতিয়া ক'তো তেওঁলোকৰ কাম নোহোৱা হৈ পৰিছে এয়া মোৰ সহযোগী ভিডিঅ' জাৰ্নেল গ্ৰীণে দেখুৱাইছে কলাগুৰু পুতলা থিয়েটাৰ এই পুতলা থিয়েটাৰখনে ভ্ৰাম্যমানৰ ৰূপ পাইছিল প্ৰায় ঊনৈছশ তিৰাশী চনত আৰু অসমৰ বিভিন্ন প্ৰান্তত গৈ তেওঁলোকে বিভিন্ন ধৰণৰ নাট মঞ্চস্থ কৰি অসমৰ ভূয়স ভূয়সী প্ৰশংসা বুটলিবৰ কাৰণে সক্ষম হৈছিল আৰু সমান্তৰালভাৱে বিভিন্ন ধৰণৰ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানতো শিল্পী ধীৰেণ ডেকাৰ নেতৃত্বত এই পুতলা থিয়েটাৰে অসমৰ বিভিন্ন প্ৰান্তত নাট মঞ্চস্থ কৰি সমাদৰ বুটলিবৰ কাৰণে সক্ষম হৈছিল মই পুনৰ দোহাৰিছোঁ যে এতিয়া তেওঁলোকৰ জীৱনলৈ এতিয়া আৰ্থিক সংকট নামি আহিছে এগৰাকী অনাতাৰ শিল্পী তথা কেইবাটাও কেছেটত কণ্ঠদান কৰি অসমত জনপ্ৰিয়তা লাভ কৰা ধীৰেণ ডেকাৰ নেতৃত্বতে ঊনৈছশ তিৰাশী চনত গঢ় লৈ উঠা এই কলাগুৰু থিয়েটাৰৰ শিল্পীসকল মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে আৰু আনটো স্ক্ৰীণত আমি পুতলা থিয়েটাৰৰ যি ৰূপ সেই ৰূপ আমি দেখুৱাই আছোঁ সমান্তৰালভাৱে আৰু মই শিল্পীগৰাকীৰ পৰা কিছু মনৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে তিৰাশী চনৰ পৰা এই সংস্কৃতি জীয়াই ৰাখিছে এতিয়া আপোনালোকৰ অৱস্থা কেনেকুৱা বা এই সংস্কৃতিটো জীয়াই ৰখাত আপোনালোকে সামৰ্থ হ'বনে আমি এতিয়া ভাগৰি গৈছোঁ তাৰমানে এই যে লকডাউন আহিল ইয়াৰ আগত আমি এনেকুৱা সমস্যাৰ সন্মুখীন হোৱা নাছিলোঁ কি লকডাউন কি বস্তু আমি শুনাও নাছিলোঁ যেতিয়া এই লকডাউন আহিলে আমি এতিয়া দেখোন ক'তো যাবও নোৱাৰোঁ একো প্ৰগ্ৰেমটো দূৰৰ কথা ক'ৰবাত চাউল কেইটামান পালে আৰু দালি তোলা হাবি জাবি একোৱেই নাই ঔষধ পাতি নাই নানা ৰকম ওলাবও নোৱাৰি এতিয়া কি হ'ব আমাৰ অচল হৈ গৈছে তাৰমানে আমাৰ শিল্পীবিলাক কোনোবা প্ৰতিনিধি আছিলে কোনোবা গায়িকা আছিলে কোনোবা গায়ক আছিলে কোনোবা ৰান্ধনী আছিলে এইবিলাকৰ মাটিও নাই মাটি বাৰীও নাই আৰু কোনোবা গৈছিলে কৰ্ণাটক বা গুজৰাট নাই কি বোলে এইফালে গৈছিলে আকৌ তাৰপৰাও খেটা খেলে খেটা খাই আকৌ পুনৰ ঘূৰি আহি ইয়াত দাখন লৈছে কিন্তু হাজিৰা পাবলৈ নাই এতিয়া কেনেকৈ চলিব তাকে মই ভাবিছোঁ শিল্পীসকলৰ হৈ মই ভাবিছোঁ দেই যদি নতুন চৰকাৰে কিবা এটা সামান্য সকাহমূলক ব্যৱস্থা দিয়ে তেতিয়াহ'লে শিল্পীসকলে বা পৰিবাৰবিলাকে তেওঁলোকৰ পৰিবাৰবিলাকে মানে জীয়াই থাকিবৰ কাৰণে এটা আশা ক্ষীণ আশা এটা পালেহেঁতেন তাকে মই চৰকাৰক মানে অনুৰোধ জনাইছোঁ যাতে কিবা এটা কৰে মোৰ সহযোগী ভীদাৰ গিণে কেইগৰাকীমান ব্যক্তিক মই দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু দেখুৱাই আছে চাওক কোনোবা শিল্পীয়ে কণ্ঠ দিয়ে দিয়ে কোনোবা শিল্পীয়ে বেকগ্ৰাউণ্ডত গীত গায় কোনোবা শিল্পীয়ে পুতলা নোচোৱাই আৰু এনেধৰণে এই শিল্প কৰ্মটোৰ লগত এই লোকশিল্পীসকল জড়িত আছে তেনে কেইবাগৰাকী শিল্পী মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে আন এগৰাকী শিল্পী মোৰ লগত উপস্থিত আছে আপুনি মূলতঃ কি কৰিছিলে শিল্পী এই নাট্যক্ষেত্ৰখনত আপুনি কি কাম কৰে গীত গাইছিলোঁ মই কিমান বছৰ ধৰি আপুনি এই পুতলা থিয়েটাৰত জড়িত পুতলা থিয়েটাৰত এই মোৰ ছাৰ ধীৰেণ ডেকা ছাৰ আৰম্ভণিৰ পৰা মই আছোঁ আৰু এতিয়ালৈকেও মই গীত এৰা নাই জৰাজীৰ্ণ শিল্পী তাৰপিছত গীত মই এৰিব নোৱাৰোঁ তাৰ বাবে ঘৰ পোহপাল দিয়াৰ ক্ষেত্ৰত মোৰ ঘৰৰ গৃহিণীয়ে এই বাদ দিয়া সেইবোৰ সেইবোৰ কৰিলে ঘৰ নচলে তথাপি মই তেওঁলোকৰ কথাত অৱজ্ঞা কৰি সংগীতত চলি আছিলোঁ এতিয়া দীঘলীয়া এক আংশিক লকডাউন হৈ আছে কেওফালে সকলো বন্ধ হৈ পৰিছে এই ক্ষেত্ৰত আপোনালোকে কেনেকৈ চলিছে বাৰু চলাৰ কি কি অসুবিধা হৈছে কিবা এটা পাইছিলোঁগৈ শেষত গৈ এতিয়া ক'বলৈ লাজ লাগে আৰু হাঁহি হোৱা হাঁহিৰ হাঁহিয়াতৰো কথা আচলতে আমাৰ শিল্পীসকল ময়েই নহয় আমি এতিয়া বিয়া সবাহত গীত গাই ফুৰিছিলোঁ তাতে আমাক মোটাকৈ পইচা এটা দিয়ে আমি দলটিয়ে ভাগ বতৰা কৰি কিছু সকাহ পাইছিলোঁ এতিয়া দুৰ্ভাগ্য তাৰমানে লকডাউনৰ পিছত এই বিয়াও তেনেকৈ ডাঙৰকৈ পাতিব নোৱাৰে এই বিছজন পঁচিছজনে দিহে বিয়া এখন এতিয়া এতিয়া কেওফালে আপোনালোকৰ অসুবিধা গতিকে একেবাৰে আমাৰ পানী হাঁহ নচৰা অৱস্থা মই ধীৰেন ডেকাৰ পৰা আৰু এটা কথা জানিবৰ কাৰণে চেষ্টা কৰিম যদি এই শিল্পীসকলক জীয়াই ৰখা নহয় তেনেহ'লে এইটো এটা মৃত সংস্কৃতিলৈকে কিন্তু ৰূপান্তৰ হ'ব নিশ্চয় এইটো মৃত সংস্কৃতি হ'বগৈ লোপ পাব এই ইতিহাস হ'ব হয়তো ক'ৰবাত কিতাপত ইতিহাস হিচাপে থাকি যাব কিন্তু সংস্কৃতিত লোপ পাব এইটো খাটাং তাৰমানে মই বাস্তৱ অভিজ্ঞতাৰ পৰা কওঁ চৰকাৰে ধৰি ৰখাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱাটো বিচাৰোঁ যদি তেখেতসকলে সাংস্কৃতিকভাৱে কিছু আগৰণুৱা হয় তেওঁলোকে যদি ইচ্ছা কৰে সাংস্কৃতিক জীয়াই ৰাখিবৰ কাৰণে এতিয়া থিয়েটাৰবিলাক ভ্ৰাম্যমাণ থিয়েটাৰবিলাকো একেই অৱস্থা কিছুমানে হয়তো অলপ কিবা পালে যোৱা বছৰ কিন্তু এইবাৰ আকৌ সেই একেই অৱস্থা আৰু তাতকৈ ভ্ৰাম্যমানৰ বাহিৰেও আৰুতো কটাও পুতলা থিয়েটাৰ আছে অসমত পাঠশালা আছে মৰিগাঁও আছে ইত্যাদি তাৰপিছত আছে দক্ষিণ কামৰূপতো আৰু কটাও যাত্ৰা পাতি আছে চব শিল্পী মৰি আধুনিকতাৰ প্ৰলেপেও কিন্তু বহু পৰিমাণে এই সংস্কৃতিটোৰ ক্ষেত্ৰত কিন্তু আঘাত সানিছে সেইটোও হয় সেইটোও হয় কিন্তু যিখিনি আমি তলং ভতংকে আমাৰ এই শিল্পীখিনি কলা শিল্পীখিনি মই ঊনৈছশ পয়সত্তৰ চনৰ পৰাই তাৰমানে আপোনালোকৰ কেনেকুৱাকৈ চলিছে বা এইটো খুব কমপ্লিট বন্ধ হৈ গৈছে এতিয়া বন্ধই পুতুলা আছিলে মোৰ নিজৰ পুতলাও আছিলে বন্ধ হৈ গ'ল মালিকে ঢুকাই থাকিলে মোৰ মালিকে থাকিল যেতিয়া এতিয়া মই একেবাৰে একেবাৰে অকলশৰীয়া তাৰমানে এতিয়া কিবা কৰি কেনেকৈ চলিছোঁ বুলি ক'ব নোৱাৰি কণ্ট্ৰলৰ চাউলকেইটা পাওঁ তাকে আলু আধা কেজি আনি আলু দুটা ভাতত দিয়ে কি ক'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কি ক'ব এতিয়া এতিয়াই ন আগতেও কৈ চাইছোঁ বাৰু এবাৰ দুবাৰ গতিকে চৰকাৰে যদি কিবা এটা সাহায্য কৰিলে হয় মোৰ তাৰমানে এটা ইচ্ছা আছিলে পুতলাখিনি আকৌ যেনিবা মই নতুনকৈ গঢ় দি আকৌ থিয়েটাৰখন উলিয়াম মই নমৰালে তেনেকৈ বুলি এটা বহুত ইচ্ছা আছিল মোৰ হয় আচলতে এইসমূহ পুতলা এইসমূহ পুতলাক জীৱন্ত ৰূপ দিছিলে নাট আৰু গীতৰ জৰিয়তে কিন্তু এতিয়া মৃত শিল্পীৰ এতিয়া মৃত সংস্কৃতিলৈকে আচলতে ই ৰূপান্তৰ হ'বলৈ গৈ আছে কাৰণ যদি এই থলুৱা বা এই লোকশিল্পীসকলক জীয়াই নাৰাখে আৰ্থিকভাৱে যদি তেওঁলোকক নতুন চৰকাৰখনে কোনো সমল নোযোগায় তেনেহ'লে হয়তো ই অচিৰেই ই বিলুপ্ত হ'ব অষ্টম তথা নৱম শতিকাৰ পৰা প্ৰচলিত এই অসমৰ যি থলুৱা এই পুতলা থিয়েটাৰ এই পুতলা থিয়েটাৰ কিন্তু বিলুপ্তিৰ পথত যাব যদিহে চৰকাৰখনে কোনো ধৰণৰ এইসকল শিল্পীলৈ কোনো ধৰণৰ আৰ্থিক অনুদান আগ নবঢ়ায়